Good evening, each and everyone. Welcome back to Let's Approach. Welcome back to Arohan Reloaded. Good evening, Partha Komakar, Ansika Sharma, Rohit, Ashraf Ali. Good evening. More audio video sab clear ase na eba jonasun ji hokol chhatro chhati eta live hot join hoi asa eba muk jonasun more audio video sab thike ase ne more audio video sab thike ase ne aji ami ki koim current electricity kisuman expected numerical totha important question discuss koim already ami current electricity important question discuss কৰিছো গতিকে তোমালোকে আগৰ হে সেশন বু ফলো কৰিব পাৰা অলৰেডি আমি ইলেক্ট্ৰোস্ট্যাটিক্সৰ পৰাও আহিব পৰা সম্ভাৱ্য কোৱেশ্চন ডিসকাস কৰিছো মোৰ সমান্তৰালকে আৰোহণ ৰিলোডেডত আমাৰ প্ৰভাকৰ লাহন ছাৰ আৰু প্ৰীতম শইকীয়া ছাৰেও তোমালোকৰ ফিজিক্সৰ কোৱেশ্চন ডিসকাস কৰাই আছে গতিকে তোমালোকে হে বস্তুবোৰ ফলো কৰিব পাৰা গতিকে এই বস্তুবোৰ যদি ভালদৰে ফলো কৰা আশা কৰো তোমালোকৰ ফিজিক্সৰ এক্সামত বহু পৰিমাণে সহায় হ'ব ঠিক আছে অডিও ভিডিও সব ঠিক আছে না অল ক্লিয়াৰ ছাৰ ওকে ঠিক আছে তেন্তে কেদিনমানৰ বিৰতি পিছত আকৌ ফিজিক্সৰ ক্লাছত তোমালোকৰ লগত দেখা দেখি হৈছো মই অলপ বিশেষ কেইটামান কামত বিজি হৈ আছিলো তাৰ মেইন এটা কাম হৈছে আমি মডেল পেপাৰ কামত জড়িত হৈ আছিলো আৰু এখন মডেল পেপাৰ অলৰেডি তোমালোকে দেখি চাই চাগে আজি কিছু সময় পূৰ্বে মই ইউটিউবত লাইভ কৰিছো ফিজিক্সৰ আৰু হে মডেল পেপাৰখন ফলো কৰিব পাৰা আমি বহুত ৰিসাৰ্চ কৰিবা বিশেষকৈ হে মডেল পেপাৰখন যেটো মই বনাইছো বহুত ৰিসাৰ্চ কৰি পেলাই হে পেপাৰখন বনাইছো পাছত পৰ্যায়ত বেষ্ট ষ্টুডেণ্টসকলে প্ৰভাকৰ লাহন ছাৰে বনোৱা মডেল পেপাৰ পাবা ঠিক একেদৰে প্ৰীতম শইকীয়া ছাৰে বনোৱা মডেল পেপাৰ পাবা ঠিক আছে ওকে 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 অল ক্লিয়াৰ ফ্ৰী ডোজে কৈছে অল ক্লিয়াৰ ঠিক আছে তেন্তে সেশনটো ধুনিয়াকৈ লাইক এটা কৰি দিয়া বন্ধুবৰ্গৰ লগত শেয়াৰ কৰি দিয়া পৰীক্ষা যেহেতু পালেহি আশা কৰিছো তোমালোকে ভালদৰে পঢ়া-শুনা কৰি আছা আৰু সকলোৱে ভাল শেষৰ সময়খিনিত ভালদৰে পঢ়িলে অবিয়াসলি তোমালোকৰ ভাল হ'ব কাৰণ বহুতে এতিয়া সুধিব মানে এটা কথাই সুধিব স্যাৰ এতিয়াবা পঢ়িলে ভাল মাৰ্কস এটা পাব পাৰিম নে এতিয়াবা পঢ়িলে মোৰ কিবা এটা হ'ব নে গতিকে ফাইনেল ষ্টাৰ্টিংতে মই আনসাৰটো দি থৈছো অবিয়াসলি হ'ব গতিকে মই সদায় এটা কথা কওঁ যেতিয়ালৈকে পৰীক্ষা নহয় তেতিয়ালৈকে তোমাৰ হাতত সময় থাকে গতিকে ইউ ক্যান ডু ইট মোৰ কাৰেন্ট ইলেক্ট্ৰিচিটি হোৱা নাই ওকে ট্ৰাই কৰা তেন্তে যিমানখিনি পাৰা কৰা আৰু মানে ইম্পৰ্টেন্ট বস্তুখিনি চোৱা লগতে আৰোহণ ৰিলোডেডত যিবোৰ কোৱেশ্চন কোৱা হৈছে সেইবোৰ কৰা একেটা মেছেজকে 10 বাৰ লিখিবা একেটা মেছেজকে 2-3 বাৰ যদি তাতকৈ বেছি লিখা লগালগ ব্লক কৰিম কিন্তু আমাৰ এডমিন হিচাপে আৰু কিছুমান মানুহ থাকে গতিকে ব্লক কৰি দিব লগালগ ব্লক কৰি দিব আশৰাফ একেটা মেছেজকে 2-3 বাৰ লিখিবা নহলে লাইভত লেছে পোস্টত কমেন্ট দিব নোৱাৰিবা ৰাহান আলী গুড ইভিনিং জয়শ্ৰী শৰ্মা গুড ইভিনিং গুড ইভিনিং গুড ইভিনিং গুড ইভিনিং অম্বৰীশ তামুলী স্যাৰ ক্লাছবোৰ পাৰিলে ৰেগুলাৰ কৰিব ফিজিক্সৰ কৰিবতো মনে যায় ঠিক আছে কৰি ভালো লাগে কিন্তু অভাৰঅল মানুহ একেজনে মানুহ একেটাই ন গতিকে বেলেগ কামতো যেহেতু বিজি হৈ দিবলগীয়া হয় বা পেপাৰ কথা বা আমুক কৰা তামুক কৰা গতিকে সেইবোৰত ইনভলভ হৈ দিলে তোমালোকৰ অকমান ভবাতকৈ বেছিকৈ ক্লাছ কৰিব নোৱাৰি আৰু ফাৰ্ষ্ট কুৱেশ্যন গুড ইভিনিং যিসকল নতুনকৈ জইন হৈছে ইয়াত কৈছে এ চিলভাৰ ৱায়াৰ has a resistance of 2.1 ohm at 27.5 degrees Celsius and a resistance of 2.7 ohm at 100 degrees Celsius. Determine temperature coefficient of resistivity of silver. এনেকুৱা ধৰণৰ কোৱেশ্চন প্ৰায় ইম্পৰ্টেন্ট হা এনেকুৱা ধৰণৰ কোৱেশ্চন বহুত ইম্পৰ্টেন্ট এই টপিকটো বেসিক্যালি আমাৰ টেম্পাৰেচাৰ লগত ৰেজিস্টিভিটি কেনেদৰে ডিপেন্ডেন্ট হে কথাখিনি যে আছে হে বস্তুখিনি বহুত ইম্পৰ্টেন্ট বেষ্ট ষ্টুডেণ্টসকলে নিশ্চয়খিনি বস্তু ভালকৈ পঢ়িছা আৰু যিসকল বেষ্ট ষ্টুডেণ্ট নহয় তেওঁলোককো কওঁ টেম্পাৰেচাৰ লগত ৰেজিস্ট্যান্ট কেনেকৈ ডিপেন্ডেন্ট ঠিক একেদৰে টেম্পাৰেচাৰ লগত ৰেজিস্টিভিটি কেনেদৰে ইম্পৰ্টেন্ট হে বস্তুখিনি ভালদৰে চাবা ইয়াত এতিয়া কি কথা কোৱা হৈছে এডাল সিলভাৰ ওয়্যাৰ কথা কোৱা হৈছে Silver wire resistance কিমান বুলি কৈছে 2.1 ohm at 27.5 degree Celsius আৰু resistance হ'ব 2.7 ohm কেতিয়া 100 degree Celsius determine the temperature coefficient of resistivity of silver এতিয়া জেনেৰেলি মেটেলত আমি যদি টেম্পারেচাৰ ইনক্রিজ কৰো তাৰ ৰেসপেক্টত আমাৰ ৰেজিস্ট্যান্সও ইনক্রিজ হয় মেটেলৰ ৰেসপেক্টত আমাৰ যদি টেম্পারেচাৰ ইনক্রিজ কৰা হয় তাৰ ৰেসপেক্টত আমাৰ ৰেজিস্ট্যান্সও ইনক্রিজ হয় হেতু কথা মনত ৰাখিবা জেনেৰেলি এডাল কন্ডাক্টৰ আছে মেটালিক কন্ডাক্টৰ আছে তাত যদি আমি টেম্পারেচাৰ ইনক্রিজ কৰো তেন্তে তাৰ আমাৰ কি ইনক্রিজ হ'ব ৰেজিস্ট্যান্সও ইনক্রিজ হ'ব এতিয়া এই কোৱেশ্চনটো কৰাৰ আগতে মই এই কোৱেশ্চনটো ৰিলেটেড থিওৰিটো বুজাই লওঁ তেতিয়া এনেকুৱা ধৰণৰ কোৱেশ্চন যিয়ে নাহক তোমালোকে কৰিব পাৰিবা কাৰণ এনেকুৱা ধৰণৰ সাংখ্যিক সমস্যা বহুত আহে মই নকওঁ যে তোমালোকৰ এটো কোৱেশ্চনে আহিব কাৰণ এনসিআৰটি এক্সাৰসাইজতো এনেকুৱা ধৰণৰ 2-3টা কোৱেশ্চন আছে আৰু গোটেই কোৱেশ্চনখিনি কৰিব হলে এটাই মেইন কনসেপ্ট আছে এটাই মেইন ফৰ্মুলা আছে সেই ফৰ্মুলাটো যদি জানা তোমালোকে এনেকুৱা ধৰণৰ কোৱেশ্চনবোৰ কৰিব পাৰিবা ঠিক আছে ধৰি লোৱা এডাল কন্ডাক্টৰ আছে মই কনসেপ্টটো আগে শিকাইছো মই আগে কি শিকাইছো কনসেপ্ট তাৰ পিছত কোৱেশ্চনটো কৰাম
concept is the king. Yes or no? এডাল কন্ডাক্টৰ আছে, এডাল কন্ডাক্টৰ। এতিয়া এই কন্ডাক্টৰডালৰ লেটস সাপোজ ৰেজিস্ট্যান্সটো হল R1 at temperature T1। এই কন্ডাক্টৰডালৰ টেম্পারেচার যদি আমি T1 এপ্লাই কৰিম তাৰ ৰেসপেক্টত ধৰি লোৱা ৰেজিস্ট্যান্সটো R1। মানে বেসিক্যালি ইনিশিয়াল টেম্পারেচার তাৰ ৰেজিস্ট্যান্সটো কিমান R1। গতিকে ইয়াৰ ৰেজিস্ট্যান্সটো R1 ধৰিছো ক'ত at temperature T1। T1 ক তুমি এজ এ ইনিশিয়াল টেম্পারেচার ক'ব পাৰা। যে ইয়াক জেনাৰেলি এনেকেও লিখে কিছুমান ৰেফাৰেন্সত R0 T0। R0 এ কি বুজাইছে ইনিশিয়াল ৰেজিস্ট্যান্স, T0 এ কি বুজাইছে ইনিশিয়াল টেম্পারেচার। এতিয়া মই R1 T1 বুলি ধৰিছো, কথা একেটাই। ইনিশিয়াল টেম্পারেচার T1 ত কন্ডাক্টৰডালৰ ৰেজিস্ট্যান্স কিমান R1। এডোখৰলৈকে সকলোৱে বুজি পাইছা, এডোখৰলৈকে সকলোৱে বুজি পাইছা। এতিয়া যেতিয়া আমি এই কন্ডাক্টৰডালৰ আমি টেম্পারেচার ইনক্রিজ কৰি দিলো, ধৰি লোৱা কন্ডাক্টৰডালৰ টেম্পারেচার ইনিশিয়ালি T1 আছিলে, আমি ইনক্রিজ কৰি পেলাই T2 কৰি দিলো। ঠিক আছে, কন্ডাক্টৰডালৰ টেম্পারেচার ইনিশিয়ালি কিমান আছিলে T1 আৰু ইনক্রিজ কৰি পেলাই তাক আমি T2 কৰি দিলো, তেতিয়া তাৰ ৰেসপেক্টত ৰেজিস্ট্যান্সও ইনক্রিজ হৈ যাব। ঠিক আছে, গতিকে এট T2 টেম্পারেচার ৰেজিস্ট্যান্স হৈ গল ধৰি লোৱা R2 এট টেম্পারেচার T2। বুজি পাইছা? At temperature T1 কন্ডাক্টৰডালৰ ৰেজিস্ট্যান্স হৈছে R1, at temperature T2 কন্ডাক্টৰডালৰ ৰেজিস্ট্যান্স হৈ গল R2। কাৰণ কোনো এডাল মেটালিক কন্ডাক্টৰৰ টেম্পারেচার ইনক্রিজ কৰিলে তাৰ ৰেসপেক্টত ৰেজিস্ট্যান্স ইনক্রিজ হয়। সেই কথাটো তোমালোকে মনত ৰাখিব লাগিব। ঠিক আছে, সেই কথাটো তোমালোকে মনত ৰাখিব লাগিব। এতিয়া যেটো চেঞ্জ ইন টেম্পারেচার মানে টেম্পারেচার যেটো ইনক্রিজ হল, টেম্পারেচার ইনক্রিজটো কি R2 - R1। কাৰণ ইনিশিয়ালি টেম্পারেচার নহয় ৰেজিস্ট্যান্স, এই চেঞ্জ ইন ৰেজিস্ট্যান্স মানে ৰেজিস্ট্যান্সৰ ইনক্রিজটো চোৱা। কন্ডাক্টৰডালৰ ইনিশিয়াল ৰেজিস্ট্যান্স আমি কি বুলি কৈছিলো R1 আৰু ৰেজিস্ট্যান্সটো R2 হল। গতিকে ইনক্রিজ কিমান হল R2 - R1, হয় না? এই ইনক্রিজ ইন ৰেজিস্ট্যান্সটো আমাৰ প্ৰপোৰ্শনেল হয়। ইনক্রিজ ইন ৰেজিস্ট্যান্সটো প্ৰপোৰ্শনেল হয় কাৰ লগত? প্ৰপোৰ্শনেল হয় ইনিশিয়াল ৰেজিস্ট্যান্সৰ লগত। এটা কথা হেতু ঠিক একেদৰে এই চেঞ্জ ইন ৰেজিস্ট্যান্সটো প্ৰপোৰ্শনেল হয় আমাৰ কাৰ লগত? হয় প্ৰপোৰ্শনেল হয় চেঞ্জ ইন ৰেজিস্ট্যান্সটো আমাৰ প্ৰপোৰ্শনেল হয় আমাৰ কাৰ লগত? প্ৰপোৰ্শনেল হয় এই টেম্পারেচার চেঞ্জৰ লগত প্ৰপোৰ্শনেল হয়। টেম্পারেচার চেঞ্জ কিমান T2 - T1। এই কথাটো মনত ৰাখিবা, এই কথাটো মনত ৰাখিবা। এটো এক্সপেৰিমেন্টাল ডাটা বুলি ভাবিব পাৰা, এই কথাটো মনত ৰাখিবা। কি কলো মনত ৰল নে? কি কলো মনত ৰল নে? চেঞ্জ ইন অল্টাৰনেটিভ ইংলিছৰ সিলেবাস লাগে, মই ক'পা দিম? মই অল্টাৰনেটিভ ইংলিছৰ টিচাৰ নি? একেটা মেছেজকে 10 বাৰ লিখি থাকিবা, মোৰ ভং হৈ যায় কিন্তু কৈছো। ওকে, চেঞ্জ ইন ৰেজিস্ট্যান্স কি হয়? চেঞ্জ ইন ৰেজিস্ট্যান্স আমাৰ ইনিশিয়াল ৰেজিস্ট্যান্সৰ লগত ডাইৰেক্টলি প্ৰপোৰ্শনেল হয়। চেঞ্জ ইন ৰেজিস্ট্যান্স মানে কি R2 - R1 ইজ ডাইৰেক্টলি প্ৰপোৰ্শনেল টু R1। ঠিক একেদৰে চেঞ্জ ইন ৰেজিস্ট্যান্স R2 - R1 হেতু কি হয়? চেঞ্জ ইন টেম্পারেচার লগত ডাইৰেক্টলি প্ৰপোৰ্শনেল হয়। এডোখৰলৈকে বুজি পাইছা? এতিয়া এই দুটা লাইনক যদি মই মিলাই লিখো, এই দুটা লাইনক মই মিলাই পেলাই এনেকে লিখিব পাৰো নি? এই দুটা লাইনক মই মিলাই পেলাই এনেকে লিখিব পাৰো নি? এই দুটা বস্তু মই মিলাই দিছো বুলি ভাবা, এই দুটা বস্তু মই মিলাই দিলে এনেকে লিখিব পাৰো নি? Therefore R2 - R1 is proportional to এডাল proportionality sign R1 into T2 - T1। এই ডাটা কিটা মনত ৰাখিবা আকৌ। T1 এ কি বুজাইছে? ইনিশিয়াল টেম্পারেচার আৰু R1 এ ইনিশিয়াল ৰেজিস্ট্যান্স। T2 এ কি বুজাইছে? ফাইনাল টেম্পারেচার, ইউ ক্যান সে দ্যাট ফাইনাল টেম্পারেচার, আৰু R2 এ কি বুজাইছে? ফাইনাল ৰেজিস্ট্যান্স। ঠিক আছে, মই লিখি দিয়া নাই, মনত ৰাখিবা, মাইন্ডত ভৰাই ৰাখিবা। ওকে, এডোখৰলৈকে নিশ্চয় বুজি পাইছা? এতিয়া R2 - R1 এই সমানুপাতিক চিহ্নডালক যদি মই সমান চিহ্নলৈ কনভাৰ্ট কৰি দিওঁ, এটা কনস্ট্যান্ট দিব লাগিব, প্ৰপোৰ্শনালি কনস্ট্যান্ট। এতিয়া এই ক্ষেত্ৰত আমি যেটো প্ৰপোৰ্শনালি কনস্ট্যান্ট ইন্ট্ৰোডিউস কৰো হেতুক আমি আলফা আখৰ দ্বাৰা ৰিপ্ৰেজেন্ট কৰো। ঠিক আছে, সমানুপাতিক চিহ্নডালক সমান চিহ্নলৈ কনভাৰ্ট কৰিলো, প্ৰপোৰ্শনালি চিহ্ন দিব লাগিব, প্ৰপোৰ্শনালি মানে কনস্ট্যান্ট দিব লাগিব। কনস্ট্যান্টটো কি হ'ব? আলফা হ'ব। বাকিখিনি যেনেকৈ আছে তেনেকৈ থাকিব, বাকিখিনি যেনেকৈ আছে তেনেকৈ থাকিব। আই থিংক এডোখৰলৈকে বুজি পালা। ইয়াত আলফা proportionally constant হয়। ইয়াক মই এনেকৈ লিখিব পাৰো, ইয়াক মই এনেকৈ লিখিব পাৰো R2 মানে ফাইনাল ৰেজিস্ট্যান্স ইজ ইকুয়াল টু R1 এই মাইনাস R1 টো এফালে গুচি গল প্লাস আলফা R1 into T2 minus T1। This implies R2 is equal to এক প্ৰকাৰ মই এটো DIF কৈ দিলো তোমালোকক। ওকে, কোনো কথা নাই। R1 টো কমন ললো, R1 টো কমন ললে ইয়াত থাকিব 1 প্লাস alpha whole bracket T2 minus T1। This is the required expression। এটো বহুত এটা important expression। This is very important। মই হেকানে তোমালোকক ভালকে দেখাই দিলো। Very important। ইয়াত alpha কি বুজাইছে? Temperature coefficient। alpha কি বুজাইছে? Temperature coefficient।
বা আলফাক আমি টেম্পারেচাৰ কোএফিচিয়েন্ট বুলি কওঁ ঠিক আছে মেটেলৰ ক্ষেত্ৰত আলফাটো কি হয় পজিটিভ হয় টেম্পারেচাৰ কোএফিচিয়েন্ট সেমিকন্ডাক্টৰৰ ক্ষেত্ৰত আলফাটো নেগেটিভ হয় সেইটো কথাও মনত ৰাখিবা এটা কিছুমান টেক্সট বুকত এনেকৈ লিখা থাকে এই বস্তুটোকে এই এক্সপ্ৰেছনটোকে কিছুমান টেক্সট বুকত এনেকৈ লিখা থাকে r2 = r1 হোল ব্ৰেকেট 1 প্লাস আলফা এটো চেঞ্জ ইন টেম্পারেচাৰ মানে ডেল্টা টি বুলি লিখি দিয়ে কথা কিটাই বুজি পালা নাই কোৱা এই দখলৈকে কাবা কিবা ডাউট আছে নি সাজিদ আজি আপুনি দিয়া পেপাৰখনৰ লেভেলটো কি আছিল কওকচোন তুমি নিজে কোৱাচোন ফিজিক্স পঢ়িছা না গোটে বছৰটো এই দখলৈকে কাবা কিবা ডাউট আছে নি এনি ডাউট যদি এই কথাখিনি বুজি পালা এনেকুৱা ধৰণৰ কোৱেশ্চন যিয়ে নাহক কৰিব পাৰিবা আলফা কি বুজায় টেম্পারেচাৰ কোএফিচিয়েন্ট মেটেলৰ ক্ষেত্ৰত আলফা পজিটিভ হয় আৰু সেমিকন্ডাক্টৰৰ ক্ষেত্ৰত আলফা নেগেটিভ হয় ইয়াত কোৱেশ্চনটোত কি সুধিছে সো ডিটাৰমাইন দা টেম্পারেচাৰ কোএফিচিয়েন্ট টেম্পারেচাৰ কোএফিচিয়েন্ট মানে আমি কি উলিয়াব লাগে তেন্তে আলফা উলিয়াব লাগে আলফা উলিয়াব ইয়াৰ পৰা আলফা উলিয়াব পাৰিবা না এটো সিম্পলিফাই কৰিলে হ'ল এটো সিম্পলিফাই কৰি ইয়াৰ পৰা আলফা উলিয়াব নোৱাৰিবা নেকি বা পাৰিবা নে নোৱাৰা পাৰিবা হয় নে নহয় এটা আলফাটো তোমালোকে উলিয়াই লব পাৰা মই হেতু দেখাই দিছো লাগিলে তুমি কি পালা r2 = r1 হোল ব্ৰেকেট 1 প্লাস আলফা ইনটু t2 মাইনাস t1 এটা ফৰ্ম এটো তুমি এনেকে মনত ৰাখিব পাৰা এটা ফৰ্ম হয় নে এটো তুমি এনেকে মনত ৰাখিব পাৰা এটা ফৰ্ম এটো ইয়াক তুমি আৰু এটা ধৰণে লিখিব পাৰা আলফা = হিচাপে লিখিব পাৰা ইয়াত r2 = লিখিছা আৰু এক ধৰণে তুমি কেনেকে লিখিব পাৰা আলফা = আলফা ভ্যালুটো উলিয়াবা কেনেকে উলিয়াবা r2 = এটো r1 মাল্টিপ্লাই কৰি দিছো r1 প্লাস আলফা r1 ইনটু t2 মাইনাস t1 এটো এফালে লৈ গল r2 minus r1 = alpha r1 t2 minus t1 r1 টো এপিনে পূৰণ হৈ আছে এফালে গুছি আহিলে হৰণ হৈ যাব r2 minus r1 divided by r1 হ'ব গোটে বস্তুটোৱে পঠিয়াই দিয়া কাৰণ আলফা লাগে ন এই গোটে বস্তুটোৱে হৰণ কৰি পঠিয়াই দিয়া r2 minus r1 divided by r1 into t2 minus t1 = alpha this implies alpha = r2 minus r1 divided by r1 into t2 minus t1 তোমালোকে দুইটা ফৰ্মুলা মনত ৰাখিলে হ'ব এটা মনত ৰাখিলে ইটো তাৰ পৰা উলিয়াই লব পাৰি 30 সেকেন্ড মানতে উলিয়াই লব পাৰিবা তোমালোকে এটো মনত ৰাখিলে হ'ল এটো পাই মই ইয়াৰ পৰা আলফা ভ্যালুটো উলিয়ালো ন কথা হেতু yes or no এতিয়া আমাক এই কোৱেশ্চনটোত আলফা উলিয়াব কৈছে কি দিয়া আছে A silver wire has a resistance 2.1 ohm at 27.5 degrees Celsius আৰু 2.7 ohm at 100 degrees Celsius ইয়াত কিমান দিয়া আছে 27.5 degrees Celsius ইয়াত দিয়া আছে 100 degrees Celsius কম কোনটো এটো গতিকে এটো আমাৰ ইনিশিয়াল টেম্পারেচাৰ হ'ব ইনিশিয়াল টেম্পারেচাৰ মানে এটো আমাৰ T1 হ'ব এটো আমাৰ কি হ'ব ফাইনাল টেম্পারেচাৰ হ'ব T2 তাৰ ৰেসপেক্টত এটো আমাৰ R1 হ'ব ঠিক আছে R1 মানে 2.1 তাৰ ৰেসপেক্টত এটো আমাৰ R2 হ'ব বাকি আৰু এটো কোৱেশ্চনত কিবা দম থাকিলে নি আৰু নিজে কৰিব পাৰিবা হয় নে নহয় পাৰিবানে নোৱাৰা লিখা এতিয়া মই সলিউশন লিখিম দেই কোৱেশ্চনটো সলিউশন মই এতিয়া লিখিছো পৰীক্ষাত মানে লিখিব হলে তোমালোকে ইমানটো পা লিখিব লাগিব here initial temperature মই জেনেৰেলি R1 বুলি কম সৰি T1 বুলি কম কিছুমান টেক্সট বুকত T0 লিখা থাকে ঠিক একেদৰে ইনিশিয়াল ৰেজিস্ট্যান্স ইয়াক মই R1 বুলি কম ঠিক একেদৰে ফাইনাল টেম্পারেচাৰ ইয়াক মই T2 বুলি কম ফাইনাল ৰেজিস্ট্যান্স মই এটো প্ৰথম কোৱেশ্চন কাৰণে বহুত ধুনিয়াকে বুজাই দিলো বাকি এনেকুৱা ধৰণৰ কোৱেশ্চন પર ডাইৰেক্ট ফৰ্মুলা বহাই কৈ দিম R2 = কোৱেশ্চন মানে R2 বুলি কম therefore temperature coefficient ইয়াক আমি আলফা বুলি কম = কোৱেশ্চন T1 এর ভ্যালু কিমান 27.5 T2 ভ্যালু 100 ডিগ্রি সেলসিয়াস R1 এর ভ্যালু কিমান 2.1 R2 ভ্যালু 2.7 2.1 ohm 2.7
ঠিক আছে এটা we know that আমি জানো যে কি জানো এই ফৰ্মুলাটো লিখি দিয়া আলফা ইজ ইকুৱেল টু r2 minus r1 divided by r1 into r2 minus r1 হয়নে এইটো ফৰ্মুলা হয় না হয় ভ্যালু বহুৱা বহিখনৰ তললৈ কন্টিনিউ কৰি গৈ থাকা r2 ভ্যালু কিমান r2 ভ্যালু कितना है 2.7 minus r1 ভ্যালু 2.1 divided by r1 ভ্যালু কিমান 2.1 into r2 ভ্যালু কিমান 100 sorry t2 ভ্যালু 100 t1 ভ্যালু 27.5 ওপৰত হ'ব এটো 0.5 divided by to 2.1 into 72 মোরে মিনতি তোরা হয় যদি তোমার আকাশ শুভ 100 minus 27.5 subtract কৰিলে 72.5 ঠিক আছে এতিয়াটো সিম্পলিফাই কৰা ওপৰতলে তুমি 10 মাল্টিপ্লাই কৰা 100 মাল্টিপ্লাই কৰা ওপৰতলে 100 মাল্টিপ্লাই কৰা মানে 0.5 to 50 হৈ যাব 100 মাল্টিপ্লাই কৰি দিয়া লগে লগে এটা 10 ইয়াৰ লগত মাল্টিপ্লাই হৈ এটো 21 হৈ যাব এটো কিমান হ'ব 21 into এটো 72.7725 হ'ব ঠিক আছে that means এটো 50 divided by তলত এটো হ'ব 21 into 725 এটো হ'ব 15225 50 ক যদি এতিয়া আমি ডিভাইড কৰো 50 ক যদি আমি ডিভাইড কৰো 15225 দ্বাৰা you will get 0.0032 0.0032 এনেকে গৈ থাকিব আৰু 328 গৈ থাকিব পাছৰখিনি নিলিখো ডিগ্ৰী সেলসিয়াস মানে সেলসিয়াস টু দি পাওয়ার -1 হ'ব কত মই ভুলটা কইলো না এটা 0.6 সরি প্রিন্টিং মিস্টেক থ্যাংক ইউ होशियार बच्चा है थैंक यू 15225 ये आएगा 0.00394 ये अब सही है যদি টেম্পারেচারটো যদি কেলভিনত থাকে তেতিয়া এটো k টু দি পাওয়ার -1 দিবা হা টেম্পারেচার যদি কেলভিনত থাকে তেতিয়া আমা আলফা ইউনিটটো কি দিবা k টু দি পাওয়ার -1 যদি টেম্পারেচারটো সেলসিয়াসত থাকে তেতিয়া আলফা ইউনিটটো c টু দি পাওয়ার -1 দিবা হেতু ভুল নকৰিবা সা আপোনাৰ এলএ ফিজিক্স মডেল পেপাৰ কোৱেশ্চন নম্বৰ 3b ফাৰ্স্ট পাৰ্টটো ৰং দিয়া হৈছে মেবি মইটো কাটোতে ভুল কৰা নাই প্ৰিন্টিংত ৰং হ'ব পাৰে টাইপিংত let me check টাইপিং মই নকৰো দেই টাইপিং বেলেগে কয় কোনটো কোৱেশ্চন 3b ৰ ফাৰ্স্ট পাৰ্টটো বিৰ ফাৰ্স্ট পাৰ্টটো ভুল দিয়া আছে কি কোৱা হে সা আপোনাৰ এলএ ফিজিক্স মডেল পেপাৰৰ কোৱেশ্চন নম্বৰ 3b ৰ ফাৰ্স্ট পাৰ্টটো ৰং দিয়া হৈছে কোনটো কোৱেশ্চনৰ কথা কৈছা এটো সার্কিটটো নি মানে ৰেজিস্ট্যান্স আছে যে তিনটা ৰেজিস্ট্যান্স আছে 10 ওম 20 ওম 30 ওম যেটো কৈছা একদম স্পেসিফিক কোৱা তলত দিয়া বৰ্তনীটো 10 ওম ৰোধৰ মাজেৰে প্ৰবাহিত প্ৰবাহৰ মান উলিওৱা হেতু কোৱেশ্চন নি হেতু কোৱেশ্চনৰ কথা কৈছা নেকি হেতু 3b হ'ব 3b প্ৰথমটো হেতু কথা কৈছা নি কোনে কৈছিলা মই হেতু ডিস্টিংগুইশ কৰি লওঁ নহলে আকৌ এটো কথা ধৈৰ্যজি নে কি তোমাৰ নামটো কোনটো কোৱেশ্চনৰ কথা কৈছা তুমি কোৱা নাছিলা নহয়
নাবিবুল হুছেইন হাসান মই যিজনে কৈছিলে ভুল বুলি মই তেওঁ সুধি আছো দীপাংকৰ মই কিয় পেপাৰ এটেম্প কৰিব পৰা নাই তুমি পঢ়া নাই আকৌ ভালকৈ এইটো কাৰেণ্টটো কাৰেণ্ট হৈ আছে এইটো এইটো অটো আই কৰি দিয়া সেইটো আৰু তোমালোকে 12ত ফিজিক্স পঢ়ি আছা ন সেইটো আৰু কমন সেন্সৰ কথা কাৰেণ্টত ইয়াত আই জেগাত ও আহিব লাগে সেইটো আৰু টাইপো আৰু সেইটো বুজি পাব লাগে ইন দা সার্কিট গিভেন বিলো ফাইন্ড দা কারেন্ট থ্ৰু 10 ওম ৰেজিস্টৰ ये क्या है क्या देखना पड़ रहा है সেইটো আৰু বুজি পাইছাই ন সেইটো কাৰেণ্ট উলিয়াব কৈছে তাত মাই ভাই মই তোমালোকে যিটো কুৱেশ্যন ভুল বুলি কৈ দিছা মই ভয় খাই গৈছো কেলে ভুল হ'ব এইটো কুৱেশ্যন এইটো কুৱেশ্যন দেখাম নি মই তোমালোকক এইটো কুৱেশ্যন দেখাম নি যিটো কুৱেশ্যনৰ কথা কৈছিলা এইটো হয় নাই এইটো কুৱেশ্যন কাম নে নকম মই এইটো কুৱেশ্যন এই পেপাৰ থকা কুৱেশ্যনটো হয়নে হয় ইয়াত মই টাইপিঙত ভুল কৈছো নি ইয়াত নাগা কাৰণ আমাৰ পিপিটি বেলেগে টাইপ কৰে পেপাৰ বেলেগে টাইপ কৰে হয় নাই ইয়াতো টাইপিং ভুল কৰি দিছে ফাইন্ড দা কারেন্ট ইয়াক কারেক্ট লিখি দিলে इन लोगों को क्या हो गया একেটা শব্দ ভুল কৰিছে বেলেগ বেলেগ মানুহে টাইপ কৰিছে কিন্তু পিপিটিও বেলেগে টাইপ কৰে আমাৰ পেপাৰো বেলেগে টাইপ কৰে এইটো কারেন্ট দীপাংকৰ এনে জিটি মেছেজ নিলিখিবা মই তোমাক এতিয়া মোটিভেশ্যন দি একো কৰাই দিব নোৱাৰো পঢ়িব লাগিব অবভিয়াছলি আৰু তাৰ বাহিৰে মই কি ক'ব পাৰিম লেটছ এপ্ৰ'চত জেনেৰেলি AHSECত কমন বিচাৰি শৰ্টকাট বিচাৰি নাহিবা পঢ়িবলৈ মনছে পঢ়া আৰুখন ৰিলুডেডত ইমান ধুনীয়াকৈ ক্লাছ কৰিছো কৰা কষ্ট কৰা সায়েন্স লৈছে এতিয়া কষ্ট কৰিব পাৰিব লাগিব নহ'লে তোমাকে এতিয়াই ব্লক কৰিম একেটা মেছেজকে লিখি নিদিবা ঠিক আছে আমিও নকল কৰি পাছ কৰা নাই সায়েন্স গতিকে আমি ষ্টুডেণ্টকো তেনেকুৱা একো শৰ্টকাট ক'ব নোৱাৰো একো নকল মই টেকনিক ক'ব নোৱাৰো ঠিক আছে গতিকে তুমি সুধিছা পেপাৰ সলভ কৰিব নোৱাৰো প্ৰেক্টিছ কৰা পঢ়া তেতিয়া পাৰিবা আৰু কি ক'ম এইটো পাৰিবানে যদি পাৰা মই স্কিপ কৰি দিম এইটো পাৰিবানে বিপ্লৱ বাহিৰ যি সাবজেক্টৰ পেপাৰ আহে ইউটিউবত পাই যাবা এনেই যি কুৱেশ্যন সুধি নাথাকিবাচোন পেপাৰ পাবা দিম নহয় যি সাবজেক্টৰ পাবা জাষ্ট এতিয়া ফিজিক্সত ফ'কাছ কৰা এইটো পাৰিবানে সিম্পল কুৱেশ্যন একদম সিম্পল পৰীক্ষাত আহিলে 2 নম্বৰ মডুলটো এক্সামিনাৰ হলে 2 নম্বৰতকৈ বেছি মাৰ্কছ নিদিয়ে এইটো কুৱেশ্যন একদম সিম্পল কুৱেশ্যন and numbers of cell of EMF E and internal resistance R is are connected in series with an external resistance R so that the current through the circuit is I is equal to NE divided by NR plus R এটা কি আছে সার্কিট আছে সার্কিটত আমি nটা স্মল নাম্বার মানে স্মল এটা n দ্বাৰা ডিফাইন কৰিছো এই আৰু এজনে মোক ব্লক কৰিবলৈ হৈ গ'ল ইংলিছৰ কমন কৈ আছে মই ইংলিছৰ টিচাৰ নিচিনা লাগিছে নিব হা এনে কেলে গালিবোৰ শুনা হয় পৰীক্ষা সময়ত ওকে n number of cells of EMF E and internal resistance R is connected মানে EMF কেটা আছে nটা আছে সিরিজত কানেক্ট কৰা হৈছে প্ৰত্যেকটো EMF মানে সেলৰ ইন্টাৰনাল ৰেজিস্ট্যান্স কিমান বুলি কৈছে R বুলি কৈছে সিরিজত কানেক্ট কৰিছো with an external resistor of resistance R ঠিক আছে এক্সটাৰ্নাল ৰেজিস্ট্যান্স কিমান বুলি কৈছে R বুলি কৈছে আৰু সার্কিটৰ মাজে ফ্লো হোৱা কাৰেন্ট উলিয়াব লাগে সিম্পল কুৱেশ্যন সিম্পল কিমান দেৰি কৰিব মই নিজে নেজানো সিম্পল কুৱেশ্যন পাইবা ম্যাক্সিমামে পাইবা মই স্কিপে কৰি দিও হা না যদি কৰিব লাগে কৈ দিছো পতকে ইয়াত এনেকে nটা সেল আছে প্ৰত্যেক EMF কি বুলি কৈছে E ইন্টাৰনাল ৰেজিস্ট্যান্স R এক্সটাৰ্নাল ৰেজিস্ট্যান্স ক্যাপিটাল R সলিউশন let E capital E EMF of the each cell প্ৰত্যেকটো সেলৰ EMF আমি কি বুলি কনসিডাৰ কৰিছো E কোৱেশ্যনটোতে দিয়া আছে ঠিক আছে ঠিক একেদৰে স্মলটা R কি বুজাইছে ইন্টাৰনাল ৰেজিস্ট্যান্স
resistance of each cell of data dile nimile of each cell internal resistance of each cell next capital letter r কি বুজাইছে external resistance capital letter r কি বুজাইছে external resistance external resistance then আৰু কি দিয়া আছে n total number of EMF বা total number of cells ঠিক আছে এই দেখলেকেটো বুজি পাইছা এতিয়া ইয়াত এই গুটে সাৰ্কিটটো টোটাল ইএমএফ কলে কিমান হ'ব টোটাল ইএমএফ কিমান হ'ব মই ইয়াতে লিখিছো তোমালোকে বহিখনত তললে কন্টিনিউ কৰিবা ইয়াত টোটাল ইএমএফ কিমান হ'ব টোটাল ইএমএফ कितना होगा यार ईएमएफ ए सेल टू ईएमएफ ई ए सेल टू ईएमएफ ई ए सेल टू ईएमएफ ई तनेके केटा আছে n টা আছে গটিকে টোটাল ইএমএফ কিমান হ'ব n ই হ'ব কারণ সিরিজত আছে ন টোটাল ইএমএফ n * e হ'ব ঠিক একেদৰে টোটাল ইন্টারনাল রেজিস্ট্যান্স কিমান হ'ব টোটাল ইন্টারনাল রেজিস্ট্যান্স total internal resistance কিমান হ'ব ইয়াৰ ৰেজিস্ট্যান্স আর ইয়াৰ ৰেজিস্ট্যান্স স্মল টা আর ইয়াৰ গুটে যেহেতু n টা আছে স্মল টা n r হ'ব total এই ৰেজিস্ট্যান্স হ'ব ৰেজিস্ট্যান্স কিমান হ'ব ইন্টারনাল ৰেজিস্ট্যান্স হৈছে n r total ৰেজিস্ট্যান্স কিমান হ'ব এক্সটার্নাল টা আছে ন এক্সটার্নাল টো কিমান ক্যাপিটাল টা r গটিকে a2 প্লাস ক্যাপিটাল এটা r ঠিক আছে therefore কারেন্ট উলিয়াব লাগে therefore current I is equal to by Ohm's law current is equal to কি আছিল potential difference divided by resistance that means you can say potential difference আমি EMF বুলি কব পাৰো এটো ক্ষেত্ৰত total EMF divided by total resistance মানে এটো Ohm's law ইউজ কৰিছো বেলেগ ইয়াত একো ইউজ কৰা নাই Ohm's law কি আছিল V is equal to I r তাপা আমি I is equal to V by R লিখিব পাৰিম হেতু আৰু V কে আমি ইয়াত total EMF বুলি কৈছো আৰু total resistance বুলি কৈছো total EMF কিমান NE total resistance কিমান NR divided NR divided by R hence proof হৈ গ'ল আমাৰ কাম ঠিক আছে খং বুলি নহয় পৰীক্ষা সময়ত মই যেটি কথা কৈ থাকিলে মোৰ ভাল নালাগে এতিয়া এটো সময় সিএস নহলে আৰু কেতিয়া হ'ব ন মোৰ কথা হেতু ইয়াত কেটামান স্পেশাল কেস আছে দুটামান মই হেতু লিখাই দিছো এই কোৱেশ্চনটোত কোৱা নাই হলো মই লিখাই দিছো কেস 1 স্পেশাল কেস দুটামান আছে এটো হৈ গল আমাৰ আই এক্সপ্ৰেছনটো ইয়াতে দুটামান স্পেশাল কেস আছে কেস 1 কেতিয়াবা দৰকাৰ হৈ যাব পাৰে if যদি টোটাল এক্সটার্নাল ৰেজিস্ট্যান্স টো যদি আমাৰ টোটাল ইন্টারনাল ৰেজিস্ট্যান্সত কৈ যদি আমাৰ বহুত ডাঙৰ হয় তেতিয়া আমি টোটাল ইন্টারনাল ৰেজিস্ট্যান্সক ইগনোৰ কৰিব পাৰিম দেন এই ফৰ্মুলাটো কেনেকুৱা হৈ যাব I is equal to NE divided by R হ'ব কেতিয়া যদি টোটাল এক্সটার্নাল ৰেজিস্ট্যান্স is very very greater than total internal resistance case 2 if you can say that total internal resistance যদি বেছি ডাঙৰ হয় external resistance তকৈ then কি হ'ব I is equal to এতিয়া স্মল টা n r ক ইগনোৰ কৰিব পাৰিবা NE divided by R হ'ব না n r ক নোৱাৰা n r ডাঙৰ ন ক্যাপিটাল টা r ক ইগনোৰ কৰিব পাৰিবা তেতিয়া এটো স্মল টা n r দিব লাগিব n কটা কটি যাবগৈ হেতু ক্ষেত্ৰত I কিমান হ'ব E by R হ'ব
স্যার এটো আপুনি বহিয়াকে বুজাইছিল বেটছটো obviously বুজাই থৈ আছে okay draw a Wheatstone bridge with 4 resistors having resistance R1 equal to 2 ohm R2 equal to 4 ohm R3 equal to x ohm x2 unknown x ohm and R4 is equal to 6 ohm with a battery and a galvanometer if the bridge is balanced find the value of x x এর value কিমান হ'ব ক'ব লাগে Wheatstone bridge কি আছিল এক প্ৰকাৰ বিশেষ সার্কিট হয় না এক প্ৰকাৰ বিশেষ সার্কিট অ্যারেঞ্জমেন্ট এক প্ৰকাৰ বিশেষ কি আছিল সার্কিট অ্যারেঞ্জমেন্ট তোমার কথায় আমনি এই চেপ্টাৰত Wheatstone bridge ইম্পৰ্টেন্ট Wheatstone bridgeৰ টপিকটো ইম্পৰ্টেন্ট মোৰ কথাই আমনি কৰে এতিয়া মই নিজে এটো পটেনশিয়াল ধৰিলা ভি Wheatstone bridgeত আমি কি কৰো চাৰিটা ৰেজিষ্টৰক এটা বিশেষ ধৰণত সজাও এটো ধৰিলা এটা ৰেজিষ্টৰ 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 ইয়াৰ এটা আমি গ্যালভানোমিটাৰ কানেক্ট কৰো গ্যালভানোমিটাৰ এটা ৰেজিস্ট্যান্স থাকে ঠিক আছে গ্যালভানোমিটাৰ ৰেজিস্ট্যান্সক আমি আরজি বুলি কওঁ চাৰিটা ৰেজিষ্টৰ ভিতৰত দুটা নোন হয় এটা আননোন হয় এটা ভেৰিয়েবল হয় ঠিক আছে বাট ইয়াত আমাৰ যেহেতু তেনেকে সিগনিফাই কৰি স্পেসিফাই কৰি দিয়া নাই এটো ভেৰিয়েবল হ'ব এটো আননোন হ'ব আননোনটো দি দিছে বাৰু গতিকে তোমালোকে এনেকে লিখিব পাৰা এটো জেনেৰেলি R1 এটো R2 এটো তোমাৰ R3 এটো তোমাৰ R4 এনেকে বা তোমালোকে এনেকৈ লিখিব পাৰা R1 R2 R3 R4 তেনেকৈ হ'ব হা R1 এর ভ্যালু কিমান 2 ohm R2 ভ্যালু 4 ohm R3 ভ্যালু কিমান x ohm R4 এর ভ্যালু কিমান 6 ohm ছবিটো আঁকিব কৈছিলে ছবি এটোৱে ছবিটো আঁকিব কৈছিলে ছবি এটোৱে ফিটোস যেতিয়ালৈকে এক্সাম নহয় তেতিয়ালৈকে হাতত নমাৰি ছবিটো আঁকিব কৈছিলে ছবিটো এটোৱে নেক্সট কি কৈছে গ্যালভানোমিটাৰ এটা কানেক্ট কৰিব কৈছে বেটাৰি কৰিব কৈছিলে কৰিলো if the base is balanced find the value of x ঠিক আছে ওকে এটা বহিখনৰ তললে কন্টিনিউ কৰিবা here R1 is equal to কিমান R1 is equal to 2 ohm R2 is equal to 4 ohm R3 is equal to x ohm R4 is equal to 6 ohm since the base is balanced গতিকে আমি ইয়াত Wheatstone bridgeৰ ব্যালেন্স কন্ডিশন লগাব লাগিব Wheatstone bridgeৰ ব্যালেন্স কন্ডিশনটো কি আছিল therefore তুমি লিখিব পাৰা this by this is equal to this by this or you can write this by this equal to this by this ঠিক আছে this by this equal to this by this or you can write this by this is equal to this by this জি লিখা R1 by R2 is equal to R3 by R4 ভ্যালু বহাই দিয়া R1 এর ভ্যালু কিমান 2 বহিখনৰ তললে কন্টিনিউ কৰিবা
R2 ভ্যালু কিমান 4 R3 ভ্যালু x R4 ভ্যালু 6 এটো বজ্ৰপন কৰিলে 4x is equal to 12 that means the value of x is 12/4 thu hence the value of x is thu समझ में आ गया समझ में आ गया समझ में आ गया इंग्लिश क्लास के दिन इंग्लिश आज दिनत क्लास होइसे অকমান লেছে বস্তু চাবা समझ में आ गया ओके ओके दीपांकर কোনো কথা নাই यस এই কোৱেশ্চনটো এতিয়া এই অকমান দিয়া আগত যে আমাৰ আলোচনাৰ বিষয় হৈছিল এটোৱে কোৱেশ্চন কৈ দিম নে নকৰো কোৱা তোমালোকে কোৱা মডেল পেপাৰখনত আছে আজি দিয়া মডেল পেপাৰখনত যে আমি হেতু কাৰেক্ট নহয় হা কারেন্ট হ'ব এটো হেতুটো গম পালা মই অলৰেডি কলুৱে ইট উইল কারেন্ট this is current কৰি দিম নে নকৰো কৰি দিম নে নকৰো আমি ইন্ডিয়া কোচিং নকৰিছো এইটো চেপ্টাৰ কি ডিয়াভিশন ইম্পৰ্টেন্ট অলৰেডি মই ফিজিক্সৰ ইম্পৰ্টেন্ট ডিয়াভিশনৰ ওপৰত টপিক মানে ইম্পৰ্টেন্ট ডিয়াভিশন ইম্পৰ্টেন্ট নিউমেৰিকেলৰ ওপৰত এটা ভিডিও বনাই থৈছো এটো চাই লবা কৈ দিয়ক তোমালোকে নিজে এটেম নকৰা মানে ন পেপাৰখন মইতো তোমালোকৰ পেপাৰখন নিজে এটেম কৰিবলৈ কৈছিলো দিৰিনা দিৰিনা না দিৰিনা না কৈ দিয়ক ওকে let's suppose eto a point eto b point eto c point okay sir let's suppose eto o point yat Kirchhoff junction law use koribo paru yat ki use koribo paru Kirchhoff junction law use koribo paru gotike সদায় এটা কথা মনত ৰাখিবা ইয়াত এটা আমি বেটাৰী সংযোগ কৰিছো তাৰ পটেনশিয়াল কিমান 10 ভোল্ট গতিকে বেটাৰীটো পৰা কাৰেন্ট ওলাব গতিকে এই ৰেজিস্টৰটোৰ মাজে যেটো কাৰেন্ট ফ্লো হৈছে এটো ধৰিলে আমি I1 বুলি কৈছো ঠিক একেতে ইয়াতো আমি এটা বেটাৰী কানেক্ট কৰিছো বেটাৰীটো পটেনশিয়াল হৈছে 6 ভোল্ট গতিকে ইয়াৰ পৰা এটা কাৰেন্ট ওলাব এই ৰেজিস্টৰটোৰ মাজে যেটো কাৰেন্ট ফ্লো হ'ব হেতুক আমি I2 বুলি কৈছো সবিটো পৰীক্ষাত ৰাখিবা দেই ধুনিয়াকৈ ৰাখিবা মই খালি আকৌ ৰিড কৰা নাই তোমালোকে ৰাখিবা ঠিক একেতে এই বেটাৰীটো পৰা যেটো কাৰেন্ট ওলাব তাক আমি I3 বুলি কব পাৰো এই ৰেজিস্টৰটোৰ মাজে যেটো কাৰেন্ট হ'ব তাক আমি I3 বুলি কব পাৰো এটো 15 হা ভিজিবল হোৱা নাই যদি কৈছো এটো 6 এটো 10 এটা খালিকে বুজি পাইছা তোমালোকে কাৰেন্টৰ ডাইৰেকশন কেনেকৈ লৈছো গম পাইছা না বেটাৰীৰ পৰা কাৰেন্ট ওলাই অবিয়াসলি হনা বেটাৰীৰ পৰা আমি কাৰেন্ট পাম কাৰেন্টটো আমাৰ এনেকৈ যাব নেকি মানে যায় বেটাৰীৰ পৰা এনেকৈ ওলাব গতিকে এফালে I1 এফালে I2 এফালে I3 O পইণ্টলে টোটাল ইনকামিং কাৰেন্ট কিমান I1 + I2 + I3 O পইণ্টৰ টোটাল আউটগোইং কাৰেন্ট কিমান 0 গতিকে আমি এটা কথা জানো জাংশন লট কি হয় sum of incoming current is equal to sum of outgoing current গতিকে I1 + I2 + I3 = 0 হ'ব হেতু কথাটো বুজি পাইছা ন হেতু কথাটো বুজি পাইছা ইমানো টান নহয় কোৱেশ্চনটো solution let current flowing through 10 ohm resistor is equal to I1 10 ohm resistor ৰ মাজে পাৰ হোৱা কাৰেন্টক আমি I1 বুলি কৈছো ঠিক একেদৰে কাৰেন্ট flowing through এই 20 ohm resistor ৰ মাজে ফ্লো হোৱা কাৰেন্টক আমি I2 বুলি কৈছো ঠিক একেদৰে 30 ohm resistor ৰ মাজে ফ্লো হোৱা কাৰেন্টক আমি I3 বুলি কম এই দখলেকেটো সকলোৱে বুজি পাইছা yes or no
এতিয়া কিৰচফ ল যদি এপ্লাই কৰো এপ্লাইং কিৰচফ ফাৰ্ষ্ট ল এপ্লাইং কিৰচফ জাংচন ল অৰ ফাৰ্ষ্ট ল কিৰচফ ফাৰ্ষ্ট ল at point O পইণ্টত যদি আমি কিৰচফ ফাৰ্ষ্ট ল ইউজ কৰো তেতিয়া কি হ'ব O পইণ্টত টোটেল ইনকামিং কাৰেন্ট কিমান I1 plus I2 plus IT O পইণ্টৰ পৰা টোটেল আউটগোইং কাৰেন্ট কিমান 0 গতিকে লেটস সাপোজ দিস ইজ ইকুৱেশ্যন 1 এটো আমি ইকুৱেশ্যন 1 বুলি কৈছো ঠিক আছে এটো আমি কি বুলি কলো ইকুৱেশ্যন 1 বুলি কলো এতিয়া প্ৰত্যেকডাল কন্ডাক্টৰত আমি ওহমছ ল লগাম প্ৰত্যেকডাল কন্ডাক্টৰ এডাল কন্ডাক্টৰত ওহমছ ল লগাম এডাল কন্ডাক্টৰত ওহমছ ল লগাম ঠিক আছে প্ৰত্যেকডাল কন্ডাক্টৰত ওহমছ ল লগাম এটা বহিখনৰ তলত কন্টিনিউ কৰিবা নাও আমি এই প্ৰথম কন্ডাক্টৰডাল যদি কনসিডাৰ কৰো এও কন্ডাক্টৰডাল যদি কনসিডাৰ কৰো এও কন্ডাক্টৰডালৰ ৰেসপেক্টত এও কন্ডাক্টৰডালৰ ফ্লো হোৱা কাৰেন্ট কিমান আমি এটা কথা জানো v IR হয় না ওহমছ ল এটো আছিলে এটো আমি এনেকৈ লিখিব পাৰো I v/r যদি বুজি নাপাও পগোছৱা হয় না গতিকে প্ৰথম কন্ডাক্টৰডালৰ মাজত ফ্লো হোৱা কাৰেন্ট যেহেতু I1 গতিকে আমি প্ৰথম I1 লিখিম ইজ ইকুৱেল টু উপৰত v মানে পটেনশিয়াল ডিফাৰেন্স ইয়াত প্ৰথম কন্ডাক্টৰডালৰ কাৰণে পটেনশিয়াল ডিফাৰেন্স কি হ'ব কাৰেন্ট হডাল হায়াৰ পটেনশিয়াল টু লোৱাৰ পটেনশিয়াল ফ্লো হয় গতিকে ইয়াত পটেনশিয়াল ডিফাৰেন্স কি হ'ব ইয়াত পটেনশিয়াল কি হ'ব a পইণ্টৰ পটেনশিয়াল VA O পইণ্টৰ পটেনশিয়াল VO লোৱাৰ কোনটো লোৱাৰটো VO হ'ব আৰু VA টো হায়াৰ হ'ব গতিকে পটেনশিয়াল ডিফাৰেন্স কি হ'ব VA - VO হ'ব পটেনশিয়াল ডিফাৰেন্স কি হ'ব ওপৰত v জাগাত কি আহিব তেন্তে VA - VO ডিভাইডেড বাই কি হ'ব ৰেজিস্ট্যান্স ডিভাইডেড বাই ৰেজিস্ট্যান্স এটো খলকে বুজি পাইছা VA মান কিমান 10 মই ডাইৰেক্ট লিখিম ইয়াত 10 - VO ডিভাইডেড বাই ৰেজিস্ট্যান্স কিমান 10 এটো খলকে কাবা কিবা ডাউট আছে নিকুৱা এনি ডাউট এটো খলকে কাবা কিবা ডাউট আছে নি এটো কেনেকৈ হল বুজি পাইছা এটো কেনেকৈ হৈছে বুজি পাইছা ये कैसे हुआ समझ में आ गया ठीक है केदा আমি I2 উলিয়াব পাৰো সেকেন্ড কন্ডাক্টৰডাল যেটাল কনসিডাৰ কৰিছো তাত আমি I2 উলিয়ালে কি হ'ব এডাল কন্ডাক্টৰৰ ৰেসপেক্টত আমাৰ পটেনশিয়াল কিমান পটেনশিয়াল কি হ'ব হায়াৰ টু লোৱাৰ আমাৰ মানে হায়াৰ মাইনাস লোৱা হ'ব VB - VO VB মানে 6 - VO 6 - VO বা V নট বুলি কব পাৰা 6 - V নট ডিভাইডেড বাই ৰেজিস্ট্যান্স কিমান 20 আনসাৰ কি হয় মই নাজানো মই কৈহে গৈ আছো ন নাই পোৱা যদি ৰেকৰ্ডিং চাবা ঠিক আছে ঠিক আছে IT কিমান হ'ব ইয়াত এই কন্ডাক্টৰডালৰ কাৰণে পটেনশিয়াল ডিফাৰেন্স কি হ'ব VC মানে 15 - V নট বা VO ডিভাইডেড বাই ৰেজিস্ট্যান্স 30 এটো খলকে বুজি পাইছা এটা ইকুৱেশ্যন 1 ত এই ভ্যালু কিটা বহাই দিয়া ইকুৱেশ্যন 1 ত এইকিটা ভ্যালু বহাই দিয়া from equation 1 টো কি আছিল I1 plus I2 plus IT equal to 0 I1 ৰ ভ্যালু কিমান 10 - V naught divided by 10 10 - V naught divided by 10 plus I2 ভ্যালু কিমান 6 - V naught divided by 20 6 - V naught divided by 20 এটো কিমান 15 - V naught divided by 30 15 - V naught divided by 30 is equal to 0 গোটে বস্তুটোক যদি মই 10 পূৰণ কৰি দিও 10 পূৰণ কৰিলে কি হ'ব শূন্যটা কটাকটি যাব গৈ এটো 10 - V naught divided by 1 হ'ব 10 পূৰণ কৰিছো 6 - V naught divided by 2 হ'ব 15 - V naught divided by 3 হ'ব আৰু 0 into 10 0 হ'ব এটা এলসিএম ল এলসিএম 6 হ'ব কাৰণ 1 2 3 এলসিএম 6 হয় ওপৰত হ'ব 6 হ'ব ন 6 হোল ব্ৰেকেট 10 - V naught then হ'ব plus 3 হোল ব্ৰেকেট 6 - V naught plus 2 হোল ব্ৰেকেট 15 - V naught এটো যদি বুজি নাপা দ্যাট মিন্স তোমালোক অংকত একদম কেঁচা
এটা 0 তলত একেটা আছে বজ্ৰপন কৰি দিয়া বজ্ৰপন কৰিলে এটো হ'ব 6 হোল ব্ৰেকেট 10 minus v naught plus 3 হোল ব্ৰেকেট 6 minus v naught plus 2 হোল ব্ৰেকেট 15 minus v naught equal to 0 এটো হৈ গ'ল আমাৰ 60 minus 6 v naught plus 6 নিগুণ 18 minus 3 v naught plus 30 minus 2 v naught equal to 0 minus 6 v naught minus 3 v naught minus 9 v naught minus 11 v naught হ'ব এপনে এফালে হ'ব minus 11 v naught then এটো হ'ব 60 লগত 38 কৰিলে 90 90 লগত 18 8 কৰিলে 108 plus 108 is equal to 0 এটো minus 11 v naught is equal minus 108 minus minus মমাই ক গলে ফুইবলে গল v naught is equal to 108 divided by 11 ঠিক আছে this is the value of v naught but আমাক কাৰ ভ্যালু লাগে আমাৰ 10 ওহম ৰেজিস্টৰটো মাজে ফ্লো হোৱা কাৰেন্ট লাগে হয় না 10 ওহম ৰেজিস্টৰটো মাজে ফ্লো হোৱা কাৰেন্টক আমি i1 ধৰিছো গতিকে you have to find the value of i1 you have to find the value of i1 সাক ইকুয়েশন টু ৰিপিট কৰি দিও নকও কাৰণ এটো কিৰ্চফ ফাৰ্স্ট ল মই অলৰেডি ফাৰ্স্ট না সেকেন্ড ক্লাছত পঢ়াইছো কিৰ্চফ ফাৰ্স্ট ল কিৰ্চফ সেকেন্ড ল মই আৰোহণ ৰিলুডেটৰ কথা কৈ আছো দি ওকে গতিকে i1 উলিয়াব লাগে এই ৰেজিস্টৰটো মাজে ফ্লো হোৱা কাৰেন্ট i1 উলিয়াব লাগে গতিকে i1 উলিয়াব হলে আমি ইয়াত v naught ভ্যালু বহাই দিম therefore আমাক কাৰ ভ্যালু লাগে i1 ভ্যালু i1 is equal to ये क्या होगा 10 minus v naught 10 minus v naught ৰ জায়গাত এটো বহাই দিয়া divided by 10 divided by কিমান 10 এটো কেনেকৈ কৰিব পাৰা 10 10 খন কৰিলে 1 হ'ব মাইনাস এটুক যেতিয়া 108 divided by 11 ক 10 খন কৰিবা 108 10 to তলত আহিব ন 10 to তলত আহিলে 11 into 10 110 হ'ব কেনে কৈছো বুজি পালা নাই 10 10 খন কৰিলো 10 10 খন কৰিলো 1 হল মাইনাস ইনডাল মাইনাস ভাগে আহিলে এই গুটে বস্তুটো যেতিয়া 10 খন কৰিম তলত 11 into 10 হৈ যাব 110 হৈ যাব फिर से मुझे कैलकुलेटर चाहिए ओके 108 divided by 1110 1 এটো হ'ব 0.98 1818 কে গৈ থাকিব ঠিক আছে 0.98 1818 কে গৈ থাকিব 0.98 বুলি ক'ব পাৰা এটো হ'ব তোমাৰ 1 minus 0.98 approximately 0.2 0.02 ampere this is the answer তোমালোকে অথনিয়ে কিছু মানে 0.02 বুলি কৈছিলা তোমালোকে AHSEC কৈছা ন AHSEC কৈছা বুজি পালা না কোৱা নাপোৱা যদি আৰু নকওঁ যদি আগৰ ক্লাস কৰাৰ পাছতো যদি বুজি নাপোৱা obviously মই কম আগৰ ক্লাস না কৰা যদি নকওঁ বুজি পালা না কোৱা যে ষ্টুডেন্ট যদি এবু ক্লাস কেলে কৰি আছে হয় তোমালোকে এবু চকু আগত থাকিব লাগিব না পোৱা কেলে না পোৱা হয় ইয়াত এটা কথা আকৌ বুজাইছো সা ইন দা কারেন্ট সার্কিট গিভেন বিলো ফাইন্ড দা কারেন্ট থ্ৰু 10 ওহম ৰেজিস্টৰ এই 10 ওহম ৰেজিস্টৰটো সবে দেখিছা ন হেতু তাৰ মাজে ফ্লো হোৱা কারেন্ট উলিয়াব লাগে ভাল মজে এই নোটেট কৰিছো এ বি সি হেগিটা পইণ্টত ধৰিলে এটা বেটেৰী লাগি আছে যেটো এ পইণ্ট দিছো ডায়াগ্ৰামটোত তাত ধৰিলে এটা বেটেৰী লাগিছে যা পটেনশিয়াল হৈছে 10 ভোল্ট বি পইণ্টত যেটো বেটেৰী লাগিছে তাত পটেনশিয়াল 6 ভোল্ট সি পইণ্টত যেটো বেটেৰী লাগিছে তাত পটেনশিয়াল 15 ভোল্ট ঠিক আছে এতিয়া বেটেৰীটা বা কাৰেন্ট উলাই গটিকে এই 10 ভোল্ট বেটেৰীটো বা যেটো কাৰেন্ট লাইছে তাক আমি i1 বুলি কৈছো দ্যাট মিন্স 10 ওহম ৰেজিস্টৰৰ মাজে ফ্লো হোৱা কাৰেন্ট i1 ঠিক একেৰে 6 ভোল্ট বেটেৰীটো মাজে ফ্লো হোৱা কাৰেন্ট বা 6 ভোল্ট বেটেৰীটো বা উলা কাৰেন্টক i2 ধৰিছো আৰু ঠিক একেদৰে 15 ভোল্ট বেটেৰীটো বা উলা কাৰেন্টক i3 বুলি ধৰিছো ও পইণ্টক আমি এজ এ
পইণ্ট জাংচন পইণ্ট হিচাপে কনচিডাৰ কৰিলে আমি তাত কিৰ্চফ ফাৰ্ষ্ট ল লগালে ইনকমিং কাৰেণ্ট ইকুৱেল টু আউটগোয়িং কাৰেণ্ট হয় ইনকমিং কাৰেণ্ট অ' পইণ্টলৈ কিমান I1 I2 I3 গতিকে সাম অফ ইনকমিং কাৰেণ্ট কিমান হ'ব I1 + I2 + I3 আউটগোয়িং কাৰেণ্ট 0 গতিকে I1 + I2 + I3 ইকুৱেল টু 0 হ'ল সেইটো ইকুৱেশ্যন 1 আৰু প্ৰত্যেকডাল কণ্ডাক্টৰত এতিয়া আমি AO কণ্ডাক্টৰ BO কণ্ডাক্টৰ আৰু CO কণ্ডাক্টৰত আমি ওহমছ ল লগাইছো বাকি একো নাই এতিয়া যদি বুজি নাপোৱা পগোছোৱা নেক্সট কুৱেশ্যন एरो की कोई यहाँ पे क्या बोला है याद कोई से a battery of EMF E and internal resistance R gives a current 0.5 ohm ampere 0.5 ampere with an external resistor of 12 ohm and current so टाइपर की हो ये तो हम तो भूल कोई से हो current मैं हाई उठी कोई current of 0.25 ampere with an external resistor of 25 ohm. Calculate the internal resistance of the cell and EMF of the cell. Okay. ইয়াত ছবিয়ে কথা কয় ছবি এটা আঁকিলে ছবিতে বহুতখিনি কথা ক'ব এক্সটাৰ্নেল ৰেজিস্টাৰ এটা আছে এটা আমি EMF কানেক্ট কৰিছো সেল এটা কানেক্ট কৰিছো সেলটোৰ EMF টো আমি E বুলি ক'ব পাৰো সেলটোৰ EMF টো E সেলটোৰ এটা এক্সটাৰ্নেল ইন্টাৰনেল ৰেজিস্ট্যান্স থাকিব সেলটোৰ ইন্টাৰনেল ৰেজিস্ট্যান্সক মই R বুলি ক'ব পাৰো সেলটোৰ ইন্টাৰনেল ৰেজিস্ট্যান্সক মই স্মল r বুলি কৈছো এক্সটাৰ্নেল ৰেজিস্ট্যান্সক কেপিটেল R বুলি কৈছো ঠিক আছে ছবিটো এই কোৱেশ্চনটো মতে যদি আমি ছবিটো ভাবো ছবিটো এটো হ'ব ঠিক আছে ছবিটো এটো হ'ব গটিকে ইয়াত কি দিয়া আছে লেট I is equal to current through the circuit current to আমি I বুলি কৈছো through the circuit EA কি বুজাইছে EMF of the cell small ta R internal resistance of the cell then capital ta R external resistance then according to Ohm's law current I is equal to কি হ'ব current I is equal to EMF या total EMF কি হ'ব EA হ'ব divided by total resistance কিমান হ'ব capital R plus small r এই দেখলৈকে তো সকলোৱে বুজি পাইছো ইয়াত দুটা সিচুৱেচন দিয়া আছে এতিয়া for first case First case to কি কৈছে চোৱা a battery of EMF E and internal resistance R gives a current to 0.5 ampere বুলি কৈছে মানে I value 0.5 ampere first case I value 0.5 with an external resistor of resistance 12 ohm external resistor to resistance কিমান বুলি কৈছে 12 ohm and current আৰু এটো ইয়াৰ পৰা এখিনি সেকেন্ড কেস হয় ঠিক আছে এতিয়া সেল টু EMF দিয়া নাই ইন্টাৰনাল ৰেজিস্ট্যান্স দিয়া নাই সেল টু ইন্টাৰনাল ৰেজিস্ট্যান্স দিয়া নাই আৰু সেল টু EMF দিয়া নাই ইন্টাৰনাল ৰেজিস্ট্যান্স স্মল r EMF E এগিটা দিয়া নাই গতিকে দুটা আননোন আছে মনত ৰাখিবা এটা ক্যাপিটেল টা E এটা হৈছে স্মল r এটা ইকুৱেচন এটো হল না দুটাকে ইকুৱেচনটো বনাই লব পৰা বজ্ৰপন কৰিলে এটো কি হ'ব E is equal to এটো 0.5 into 12 6 হ'ব plus 0.5 r গতিকে এটো হ'ব E minus 0.5 r is equal to 6 let's suppose this is equation 1 Then for the second case
ইয়াত এতিয়া চোৱা সেকেন্ড কেসটো কাৰণে কাৰেন্ট কিমান 0.25 এম্পিয়াৰ আই জেগাত 0.25 এম্পিয়াৰ আহিব 0.25 এম্পিয়াৰ ইকুৱেল টু ইএমএফ কিমান ইএমএফ নাজানো ই টু ই ভাগে থাকিব এক্সটাৰ্নাল ৰেজিস্ট্যান্স কিমান বুলি কৈছে এক্সটাৰ্নাল ৰেজিস্ট্যান্স 25 আৰু ইন্টাৰনাল ৰেজিস্ট্যান্স নাজানো ইএমএফ আৰু ইন্টাৰনাল ৰেজিস্ট্যান্স উলিয়াব লাগে বেলেগ একো নাই কোৱেশ্চনটো বজাবন কৰা again E is equal to 0.25 into 25 plus 0.25 into R. E is equal to A to hobo 6.25 plus 0.25 into R. It was about E minus 0.25 into R is equal to 6.25. Let's suppose this is equation 2. দুটা ভেৰিয়েবল আছে দুটা আননোন মানে দুটা ইকুৱেশ্যন দুটা আননোন গতিকে সলভ কৰিব পাৰিবা না ইকুৱেশ্যন 1 আৰু ইকুৱেশ্যন 2 সাবট্ৰেক্ট কৰিলে হ'ল ইকুৱেশ্যন 1 মাইনাস ইকুৱেশ্যন 2 ইকুৱেশ্যন 1 টো কি e প্লাস e মাইনাস e minus 0.5 e minus 0.5 r minus e minus 0.25 r is equal to কি হবে is equal to 6 minus 6.25 এটো হবো তোমার e minus 0.5 r minus e plus 0.25 r is equal to হবো এটো minus 0.25 e কটাকটি গ'ল এটো হবো তোমার minus 0.75 r is equal to minus 0.25 minus minus again কটাকটি গ'ল r is equal to 0.25 divided by 0.75 this implies r is equal to 25 divided by 75 এটো হবো r is equal to 1/3 ইমানটো ৰেট হইলো 1/3 মানে কি 0.33 হয় না r is equal to 0.33 and e উলিয়াব কাৰণে ইকুৱেশ্যন 1 ত ভ্যালু বহাই দিয়া ইকুৱেশ্যন 1 imply ইকুৱেশ্যন 1 e minus 0.5 e minus 0.5 into r মানে 1.3 is equal to কিমান আছিল 6 এটো e minus এটো উপৰতলা 10 মাল্টিপ্লাই কৰিলে এটো 5/30 হ'ব 5/30 minus 6 এটো ইফালে গুছি গলে e is equal to 6 plus তোমালকে ক্যালকুলেটৰ নিলে পৰীক্ষাত ফ্ৰেকশনত ৰাখি থৈ আহিবা আনসাৰ 5/30 ইমান দশমিকত নকৰিলে হ'ব 5/30 কৰিলে কিমান আহিব 5/30 करने से कितना आएगा 5/30 6 plus 0.16 গটিকে EMF পাম 6.16 ভোল্ট internal resistance 2 নম্বৰ EMF প্ৰথম লিখি দিয়া টেন্ডেল লাষ্টত লিখি দিবা therefore এক নম্বৰটো কি হ'ব এক নম্বৰটো internal resistance is কি হ'ব internal resistance 0.33 ohm 0.33 ohm EMF of the cell is 6.16 volt कर्म भूल ने कत भूल
সৰি এইকেইটা যেতিয়া সিম্পলিফাই কৰিম এইটো -25 হ'ব -25 ঠিক আছে এইটো 25 হ'ব 25/25 হ'ব 25/25 এইটো 1 হ'ব 1 ওম থ্যাংক ইউ মেথডটো মেইন কথা আৰু বাকি কিনো কম 1 ওম ইয়াত 1 ওম বহাই দিলে এতিয়া সহজে ওলাব এইটো এফালে 6 এইটো -0.5 is equal to 6 গতিকে 6 plus 0.5 that means এইটো হ'ব 6.5 6.5 ঠিক আছে ক'ত ভুলটো হৈছিলে সব -0.5 মই দুইটা মাইনাসত থকা নিচিনাকে দেখিলো এইটো যোগ বিয়োগ কৰিলে -0.25 হ'ব হল শুদ্ধ কৰিলো ওকে নতুন প্যাটাৰ্নৰ কোৱেশ্চন পাৰিবা নে নোৱাৰা কৈ দিয়া পাৰিবা না এইটো নতুন প্যাটাৰ্নৰ কোৱেশ্চন পাৰিবা নে এইটো কিহৰ কথা কৈছে ইয়াত দা টেম্পাৰেচাৰ কোএফিচিয়েন্ট ওহো আলফাৰ কথা কৈছে কিহৰ কথা কৈছে আলফাৰ কথা আজি আমি ক্লাছত পঢ়িছিলো টেম্পাৰেচাৰ কোএফিচিয়েন্ট মই তেতিয়া তোমালোকক আৰু এটা কথা কৈছিলো ফৰ মেটেল alpha is positive for semiconductor alpha is negative কৈছিলো নে কৈছিলে স্যার ইয়াত কি কৈছে দা টেম্পাৰেচাৰ কোএফিচিয়েন্ট মানে আলফা of resistance is positive for metal yes negative for p-n type semiconductor শুদ্ধ assertion reasoning question বু কেনেকৈ কয় প্ৰথম assertion আৰু reason দুটা এনালাইজ কৰিবা দুটা শুদ্ধ নে অশুদ্ধ এটো এনালাইজ কৰিবা যদি শুদ্ধ হয় যে যদি মানে তেতিয়া আমি চাব লাগিব তলৰটোৱে ওপৰটো এক্সপ্লেইন কৰিছে নে না কৰা ঠিক আছে যদি অশুদ্ধ হয় তেতিয়া obviously বেলেগকে ভাবিব লাগিব অপচন কিটা বেলেগকে চাব লাগিব প্ৰথম কামটো হৈছে তোমালোকে স্টেটমেন্ট কিটা ভালকে এনালাইজ কৰিবা এটা নেক্সট কৈছে দা চাৰ্জ কেৰিয়া ইন মেটেল আর নেগেটিভলি চাৰ্জ মানে মেটেলত যি চাৰ্জ কেৰিয়া হয় চাৰ্জ কেৰিয়া মানে চাৰ্জ হয় চাৰ্জ কি হয় নেগেটিভলি চাৰ্জ obviously মেটেলত ইলেক্ট্ৰনৰ কথা কোৱা হৈছে বা মেটেলত চাৰ্জ কেৰিয়া কি হয় ইলেক্ট্ৰন হয় ইলেক্ট্ৰন নেগেটিভলি চাৰ্জড হয় গতিকে এটো শুদ্ধ where is the majority charge carriers in p type semiconductor are positively charged majority আমাৰ p type semiconductor মানে p type মানে positive type মানে তাত charge carrier positive একদম সিম্পল কে বুজা positive type semiconductor মানে তাত charge carrier positive আৰু negative type semiconductor type মানে n type semiconductor মানে তাত charge carrier negative ঠিক আছে আৰু অভাল হেখিনি semiconductor তোমালোকে পঢ়িছে গতিকে ইয়াত কৈছে charge carrier in metalত charge carrier কি হয় বুলি কৈছে negative obviously negatively charged মানে electron obviously হয় whereas the majority charge carriers in p type semiconductor are positively charged এটো শুদ্ধ গতিকে ইয়াত ক'ব পাৰো দুটাই শুদ্ধ কিন্তু এই দুইটা ইন্ডিভিজুয়াল স্টেটমেন্ট হয় ইন্ডিপেন্ডেন্ট স্টেটমেন্ট হয় তলতে ওপৰটো শুদ্ধ ব্যাখ্যা কৰা নাই কাৰণ ইয়াত চাৰ্জ কেৰিয়াৰ কথা কৈছে ইয়াত আমাৰ টেম্পাৰেচাৰ কোএফিচিয়েন্টৰ কথা কৈছে গতিকে দুইটা ইন্ডিপেন্ডেন্ট হয় গতিকে ইয়াত অপচন বি কাই হ'ব both a and r true but reason is not correct explanation of the assertion বুজি পালা নে এটো বুজি পালা নে ये समझ में आ गया both are true but reason is the not correct explanation for the assertion বুজি পালা নে Okay. Next, when electron dipped in conductor, it does not mean that all free electrons in the conductor are moving in the same direction. Reason to say that dip velocity is superposed over large random velocity of electron. Etia, yeah, dip velocity kotha koise dei, dip velocity. Edal hoila conductor ase. Conductor dalar bhitor free electron thakibo. Yes or no? Hoy sir, thakibo. Conductor dalar bhitor ki thakibo? Free electron thakibo. Conductor dalar bhitor thaka free electron bue due to thermal energy randomly move koi thake, jadishik bhabe goti koi thake. Conductor dalar bhitor thaka free electron bue
যেহেতু কন্ডাক্টৰডাল আমি বহি পৰিবেশত ৰাখি থওঁ বহি পৰিবেশৰ পৰা এনাৰ্জি থাৰ্মেল এনাৰ্জি এবজৰ্ব কৰি কন্ডাক্টৰডালৰ ভিতৰত থকা ফ্ৰী ইলেক্ট্ৰনবোৰে মানে ৰেন্ডমলি যাদৃচ্ছিকভাৱে গতি কৰি থাকে ঠিক আছে যাদৃচ্ছিকভাৱে গতি কৰি থাকে মানে তাৰ এটা ভেলোচিটি থাকে তাক আমি থাৰ্মেল ভেলোচিটি বুলি কওঁ ঠিক আছে প্ৰত্যেকটো ইলেক্ট্ৰনৰ তেন্তে থাৰ্মেল ভেলোচিটি থাকিব আৰু তাৰ এভাৰেজ থাৰ্মেল ভেলোচিটিটো 0 হয় এভাৰেজ মানে গোটেই কন্ডাক্টৰডালত যিবোৰ ইলেক্ট্ৰন থাকিব ইলেক্ট্ৰনবোৰে বহি পৰিবেশৰ পৰা থাৰ্মেল এনাৰ্জি এবজৰ্ব কৰি পেলাই গতি কৰি থাকিব গতিকে যাদৃচ্ছিকভাৱে গতি কৰি থাকে কাৰণে তাৰ এটা এভাৰেজ থাৰ্মেল এনাৰ্জি 0 হয় সেইকাৰণে আমি সিম্পলি কন্ডাক্টৰডাল ৰাখি থলে তাত কাৰেন্ট ফ্লো হৈছে বুলি ক'ব পাৰিম জানো নোৱাৰো যদিও বা তাত ফ্ৰী ইলেক্ট্ৰন থাকে ইয়েছ অৰ নো গতিকে কাৰণ তাত এভাৰেজ থাৰ্মেল এনাৰ্জি 0 হয় এভাৰেজ থাৰ্মেল ভেলোচিটি বুলি ক'ব পাৰ থাৰ্মেল ভেলোচিটি কি হয় 0 হয় এভাৰেজ থাৰ্মেল ভেলোচিটি 0 হয় ঠিক আছে এতিয়া এই কন্ডাক্টৰডালকে সেম কন্ডাক্টৰডালকে ধৰিলা তুমি এটা পটেনশিয়াল ডিফাৰেন্স এপ্লাই কৰিলা এই কন্ডাক্টৰডালৰ এক্ৰছত ধৰিলা তুমি এটা পটেনশিয়াল ডিফাৰেন্স এপ্লাই কৰিলা এই কন্ডাক্টৰডালৰ এক্ৰছত তুমি ধৰিলা এটা পটেনশিয়াল ডিফাৰেন্স এপ্লাই কৰিলা পটেনশিয়াল ডিফাৰেন্স যেহেতু এপ্লাই কৰিলা এফালৰ এনটো তেন্তে এফালে পজিটিভলি চাৰ্জ এফালেটো নেগেটিভলি চাৰ্জ গতিকে এবাৰ ভিতৰত থকা ফ্ৰী ইলেক্ট্ৰনবোৰ পজিটিভ এনটো কাৰণে ফালে ডিফ্ট হ'ব এট্ৰেক্ট হ'ব একদম সিম্পলি ক'ব গ'লে এট্ৰেক্ট হ'ব কাৰণ যেহেতু ইয়াত চোৱা ইয়াত পটেনশিয়াল এপ্লাই নকৰোতে ইলেক্ট্ৰনবোৰ যাদৃচ্ছিকভাৱে গতি কৰি আছে যেতিয়া আমি পটেনশিয়াল এপ্লাই কৰি দিলো এফালৰ টাৰ্ম মানে এনটো পজিটিভলি চাৰ্জ হৈছে মানে এফালৰ এটো পজিটিভ টাৰ্মিনেল গতিকে ইলেক্ট্ৰনবোৰ এই সাইডটো ফালে ডিফ্ট হ'ব এই সাইডটো ফালে গোটেইবোৰ ইলেক্ট্ৰন ডিফ্ট হ'ব বা ইউ ক্যান সে দ্যাট এনহেন্স হ'ব ডিফ্ট হ'ব ঠিক আছে আৰু এই ইলেক্ট্ৰনবোৰ প্ৰত্যেকৰে এটা ভেলোচিটি থাকিব এই পটেনশিয়ালটো লগোৱাৰ কাৰণে তাক আমি ডিপ ভেলোচিটি বুলি কওঁ আৰু ওভাৰঅল ডিপ ভেলোচিটিও আমি এভাৰেজতে ক্যালকুলেট কৰো গতিকে হেতুক আমি কন্ডাক্টৰডালৰ ডিপ ভেলোচিটি বুলি কওঁ ঠিক আছে কন্ডাক্টৰ ডিপ ভেলোচিটি এক্সপ্ৰেছনটো আছিল vd - e ভেক্টৰ ডিভাইডেড বাই m tau ঠিক আছে এটো আমাৰ ডিপ ভেলোচিটি এক্সপ্ৰেছন ঠিক আছে কি কলো বুজি পালা জেনেৰেলি আমি এডাল কন্ডাক্টৰ ৰাখিলে কন্ডাক্টৰডালৰ ভিতৰত থকা ফ্ৰী ইলেক্ট্ৰনবোৰ ডিউ টু থাৰ্মেল এনাৰ্জি ৰেন্ডমলি গতি কৰি থাকিব এভাৰেজ থাৰ্মেল ভেলোচিটি 0 হয় কিন্তু যেতিয়া আমি এটা পটেনশিয়াল এড কৰি দিম কন্ডাক্টৰডালৰ এক্ৰছত তেতিয়া এটা এন পজিটিভলি চাৰ্জ হৈ যাব পজিটিভ এন্ড হৈ যাব আনটো নেগেটিভ এন্ড হৈ যাব গতিকে ইলেক্ট্ৰনবোৰ পজিটিভ এন্ডৰ ফালে এট্ৰেক্ট হ'ব ডিফ্ট হ'ব আৰু যেটো ভেলোচিটি দাৰ ডিফ্ট হ'ব এটোক আমি ডিপ ভেলোচিটি বুলি কওঁ স্পীডৰ ৰেসপেক্টত কলে ডিপ স্পীড বুলি ক'ব পাৰিম ডিফ্ট স্পীড গতিকে ডিপ ভেলোচিটি ক্ষেত্ৰত ইলেক্ট্ৰনবোৰ গতিটো জাহাটা হয় নি নহয় ইলেক্ট্ৰনবোৰ গতিটো কি হয় এটা ডাইৰেকশনত হয় পজিটিভ এন্ডৰ ফালে হয় ঠিক আছে আৰু ইয়াত এটা কথা মনত ৰাখিবা ইয়াত পজিটিভ টু নেগেটিভ এখন ইলেক্ট্ৰিক ফিল্ড থাকিব ইলেক্ট্ৰিক ফিল্ড জেনেৰেট হ'ব তাক আমি ই ভেক্টৰ বুলি ক'ব পাৰো আৰু ইলেক্ট্ৰিক ফিল্ডৰ অপজিটত তেন্তে ইলেক্ট্ৰনবোৰ গতি কৰে ইলেক্ট্ৰিক ফিল্ডৰ অপজিটত ইলেক্ট্ৰনবোৰ গতি কৰে কাৰেক্ট এক্সপ্লেনেশন নহয় কাৰেক্ট এক্সপ্লেনেশন নহয় কৈছো ওকে আগতো কথা কৈছিলা ওকে এটা ইলেক্ট্ৰিক ফিল্ডৰ অপজিটত ইলেক্ট্ৰনবোৰ গতি কৰে পজিটিভ টাৰ্মিনেলৰ ফালে ইলেক্ট্ৰনবোৰ গতি কৰে ইয়াত কি কৈছে when electrons drift in the conductor এডাল কন্ডাক্টৰ যেতিয়া ইলেক্ট্ৰন ডিফ্ট হয় মানে পটেনশিয়াল এড কৰো it does not mean that all free electrons in the conductor are moving in the same direction এটো ভুল কাৰণ সোয়া সেম ডাইৰেকশনতে মুভ কৰে যেতিয়া আমাৰ পটেনশিয়াল এড কৰো যেতিয়া ইলেক্ট্ৰনবোৰ ডিফ্ট হয় সেম ডাইৰেকশনত ডিফ্ট হ'ব বা ইউ ক্যান সে দ্যাট অপজিট টু দা ইলেক্ট্ৰিক ফিল্ডৰ অপজিটত ডিফ্ট হ'ব কিন্তু ইয়াত নহয় বুলি কৈছে does not mean নহয় বুলি কৈছে গতিকে এই স্টেটমেন্টটো ৰং হৈ গ'ল নেক্সটত কৈছে দা ডিপ ভেলোচিটি ইজ superposed over large random velocity of electron ডিপ ভেলোচিটি ৰেন্ডম ভেলোচিটি হয় জানো নহয় থাৰ্মেল ভেলোচিটি ৰেন্ডম হয় থাৰ্মেল ভেলোচিটি ক্ষেত্ৰত ইলেক্ট্ৰনবোৰ যাদৃচ্ছিকভাৱে গতি কৰি থাকে ডিপ ভেলোচিটি ভিতৰত ডিপ ভেলোচিটি ক্ষেত্ৰত এটা দিশত গতি কৰে ঠিক আছে গতিকে সেকেন্ড স্টেটমেন্টটো কি হ'ব ইনকাৰেক্ট হ'ব গতিকে অপচন কোনটো কাৰেক্ট অপচন ডি কাৰেক্ট অপচন কোনটো কাৰেক্ট অপচন ডি কাৰেক্ট বুজি পালা the electrons dip with speed ইয়াত ডিপ স্পিডৰ কথা কৈছে একেটা কথা ডিপ ভেলোচিটি কলে আমি এনেকৈ লিখিম vd - e ভেক্টৰ ডিভাইডেড বাই m tau আৰু ডিপ স্পিড বুলি কইলে আমি অনলি ম্যাগনিটিউড লিখিলে হ'ল আমাক ইয়াত এটো কথা কৈছে ঠিক আছে ইয়াক আৰু এটা ফৰ্মত লিখিব পাও e তোমালোকে এটা ফৰ্মুলা জানা v/l কন্ডাক্টৰডালৰ লেন্থটো যদি l হয় কন্ডাক্টৰডালৰ এক্ৰছত পটেনশিয়াল ডিফাৰেন্স যদি v হয় তেন্তে এই ফৰ্মুলাটো কলে কনভাৰ্ট হৈ যাব vd e জাগাত v/l বহাই দিয়ে গতিকে এটো ml তা হৈ যাব এতিয়া কোৱেশ্চনটোলে বেক হোৱা কোৱেশ্চনটো কি কৈছে ইলেক্ট্ৰন dips with speed vd in a conductor with potential difference v across its n ধৰিলা এটা কন্ডাক্টৰ আছে কন্ডাক্টৰডালৰ লেন্থটো ধৰিলা l আৰু ইয়াত v পটেনশিয়াল এপ্লাই কৰা হৈছে ঠিক আছে
কণ্ডাক্টৰডালৰ লেন্থটো L, V পটেনশিয়াল এপ্লাই কৰা হৈছে সেই ক্ষেত্ৰত কণ্ডাক্টৰডালৰ যিটো ডিপ ভেলোচিটি হয় VD ইকুৱেল কি হ'ব VD ইকুৱেল এইটো হ'ব EV ডিভাইডেড বাই ml তাও আমি তলৰ এক্সপ্ৰেছনটো কি ইউজ কৰিছো কাৰণ ইয়াত পটেনশিয়াল আৰু লেন্থৰ কথা কৈছে ঠিক আছে এটো বুজি পাইছা এটোটো বুজি পাইছা প্ৰথম ক্ষেত্ৰত এটো হ'ব পটেনশিয়াল মানে ডিপ ভেলোচিটি এটো হ'ব সেকেন্ড ক্ষেত্ৰত কি কৈছে if v is reduced to v/2 if v is reduced to v/2 vi ইয়াত কি বুজাইছে পটেনশিয়াল ডিফাৰেন্স যদি v/2 লৈ ৰিডিউস কৰি দিও তেতিয়া আমাৰ কি হ'ব কৈছে ডিপ স্পিড কি হ'ব v যদি আমাৰ v/2 লৈ যদি ৰিডিউস হৈ যায় তেতিয়া আমাৰ যেটো ডিপ স্পিড হ'ব তাক আমি v ড্যাশ বুলি কৈছো তাক আমি কি বুলি কৈছো v ড্যাশ এটো e টু e হৈ থাকিব চাৰ্জ অন ইলেক্ট্ৰন e হৈ থাকিব v জায়গাত আমি কি লিখিম v জায়গাত কি লিখিম v/2 লিখিম v জায়গাত v/2 লিখিম m টু m হৈ থাকিব মাস অফ ইলেক্ট্ৰন এটোটো চেঞ্জ হৈ নাযায় লেন্থটো একে ৰাখা হৈছে l আৰু ৰিলেক্সেশন টাইম সেম থাকিব ঠিক আছে গতিকে এটো আমি কি পাম v ড্যাশ সো v d ড্যাশ মানে ডিপ ভেলোসিটি ড্যাশ ইকুৱেল টু কি হ'ব এটো হ'ব ev by ml tau আগত 1/2 এটা আহিব এই দেখলৈকে বুজি পাইছা এতে এই বস্তুটোকে আমি এনেকে লিখিব পাওনি v d dash is equal to half of এই গুটে বস্তুটো কি হয় এই গুটে বস্তুটো এটো নহয় জানো vd নহয় জানো হয় half of vd গতিকে নতুন ডিপ ভেলোসিটি কিমান হৈ গল নতুন ডিপ ভেলোসিটি কি হৈ গল আগৰ ডিপ ভেলোসিটি আধা হৈ গল নতুন ডিপ ভেলোসিটি কি হৈ গল আগৰ ডিপ ভেলোসিটি আধা হৈ গল হেতুৱে সুধিছিল অপচন এ কাৰেক্ট বুজি পালা নে समझ में आ गया यस ऑप्शन ए काय হ'ব समझ में आ गया তেন্তে ইয়াৰ লগে লগে কাৰেন্ট ইলেক্ট্ৰিসিটিৰ আৰোহণ ৰিলোডেডৰ ক্লাস ইমানতে সমাপ্ত কৰিছো দা এন অকন ভালকে লিখুক দা এন ইমান ধুনিয়াকে পঢ়ালো ন দা এন বাপৰে দা এন হ'ব সব ম্যাগনেটিজম এন্ড মেটাৰ লাগে তেনে নেক্সট অবিয়াসলি ইয়াই আমি পাছৰ ইনটো কৰিম ফিজিক্সৰ আগত যেহেতু গেপ আছে কেদিনমান ফিজিক্সৰ আগতো আমি কৰিম যিমান পাৰো কৰিম যিসকলে ফলো কৰিব বিচাৰ কৰিবা নকৰাসকলে নাই যিসকলে ধুনিয়াকে ভালকে পঢ়ি আছে অবিয়াসলি হেখিনি পঢ়িলেও হ'ব যিসকলে ফিজিক্সটো একদম অৱস্থা বেয়া হৈছে তেওঁলোকক এই সিস্টেম বহু পৰিমাণে সহায় কৰিছে আমি গম পাইছো গতিকে এখানে আমি কন্টিনিউ কৰি আছো কৰি থাকিম চিন্তা নকৰিবা at least daily প্ৰায় এটামান ক্লাস হয়ে ন ফিজিক্সত ম্যাগনেটিজম এন্ড মেটাৰ লাগে ঠিক আছে তন্ময় কেনকা পালা আৰোহণ ৰিলোডেডৰ ক্লাস কেনকা পালা তোমালোকক এটা হোমৱৰ্ক দি দিছো এটো হোমৱৰ্ক কাৰণ আজি শিকোৱা কনসেপ্টটো মতে এটো পাইবা সব কোৱেশ্চন কৰালো অলৰেডি এটো হোমৱৰ্ক কিমান হ'ব আনসাৰ তোমালোকে লিখিবা কমেন্ট সেকশন টেম্পারেচার কোএফিসিয়েন্ট রিলেটেড কোয়েশ্চন হয় আজি যে কৰাইছিলো ফর্মুলা এটা কেনকা পালা স্ক্রিনশট ললা না এটো হোমৱৰ্ক হা পিডিএফ টো এপত পাই যাবা ভাল পালা না একবা ভাল পালা যদি নেক্সট ইউনিটল আগবাহিম নহলে প্ৰভাকৰ সাকে কোৱাব কম ভাল পালা নে কেনকা পালা ये क्या हो रहा है एक मिनिट এনে কথা পাতো তোমালোকৰ লগত কেনকা পালা থ্যাংক ইউ স্যার দেবজিৎ শইকীয়াই কৈছে ওকে স্যার এই গিটা কোয়েশ্চন এক্সামত অহা কিমান চান্স আছে মই পেপা নাকাৰো ন হেতু কেনেকে কমু ভাল লাগিল স্যার ওকে ভাল কথা তেন্তে ক্লাস 10 তো আপোনাক ফলো কৰিছিল এবাৰ 12 দিম পা মজা স্যার ওকে এটা ইয়াৰ পাছত মই কি কৰিম কা অল্টাৰনেটিং কাইন্ড কৰিম নে বাকি থকা কোৱেশ্চন খিনি মিক্স কে কৰিম নে কেনে কৰিলে ভাল পাবা
ঠিক আছে মই যি ভাবো ন সেইটো ঠিক আছে তেন্তে আজিলৈ ইমানতে এৰো ভালকে পঢ়া বাকি যেহেতু প্ৰথম পৰীক্ষা ইংলিশ আছে ইংলিশো মাজে মাজে পঢ়িব লাগিব ন এতিয়া পঢ়া ভালকে বাকি আকৌ লগ পাম ক্লাছটো কৰাৰ বাবে সকলোকে ধন্যবাদ থ্যাংক ইউ গুড নাইট বাই শুভৰাত্ৰি